28 মে দেখৰ নতুন সংসদ ভৱন উদ্বোধন হ'ব উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিন্তু উদ্বোধনী কাৰ্যসূচীত বিৰোধী দলৰ অধিকাংশই নাথাকিব এই পৰ্যন্ত 20টা বিৰোধী দলে নতুন সংসদ উদ্বোধনী অনুষ্ঠান বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে বিৰোধীয়ে যুক্তি দিছে যে নতুন সংসদখন প্ৰধানমন্ত্ৰীয়ে নহয় ৰাষ্ট্ৰপতিয়ে উদ্বোধন কৰিব লাগে আনহাতে বিজেপিয়ে বিৰোধীৰ যুক্তিক ভিত্তিহীন বুলি অভিহিত কৰিছে এপিনে নতুন সংসদ ভৱনৰ উদ্বোধনী অনুষ্ঠানৰ এক সম্ভাব্য কাৰ্যসূচী চৰ্চালৈ আহিছে সংসদ ভৱনৰ নতুন ভৱন উদ্বোধনৰ সম্ভাব্য কাৰ্যসূচী এনেধৰণৰ পুৱা 7:30ৰ পৰা 8:30লৈ যাগযজ্ঞ আৰু পূজা এই সময়ত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লোকসভাৰ অধ্যক্ষ ওম বিৰলা ৰাজ্যসভাৰ উপ অধ্যক্ষকে ধৰি বহু মন্ত্ৰী পুৱা 8:30ৰ পৰা 9:00ৰ ভিতৰত আইনী ৰীতিনীতিৰে লোকসভাৰ ভিতৰত ৰাজদণ্ড স্থাপন কৰা হ'ব ইয়াৰ বাবে তামিলনাডুৰ মঠৰ 20জন স্বামী উপস্থিত থাকিব 9:00ৰ পৰা পুৱা 9:30লৈ প্ৰাৰ্থনা সভা অনুষ্ঠিত হ'ব ইয়াত বহু মহান পণ্ডিত আৰু সন্তসকল উপস্থিত থাকিব দ্বিতীয় পৰ্যায়ৰ কাৰ্যসূচী দিনৰ 12:00ৰ পৰা ৰাষ্ট্ৰীয় সংগীতেৰে আৰম্ভ হ'ব ইয়াৰ মাজতে দুখন চুটিছবি প্ৰদৰ্শন কৰা হ'ব ইয়াৰ পাছতেই উপৰাষ্ট্ৰপতি আৰু ৰাষ্ট্ৰপতিৰ বাৰ্তা পাঠ কৰিব ৰাজ্যসভাৰ উপ অধ্যক্ষ হৰিবংশে বিৰোধী দলপতি অৰ্থাৎ মল্লিকাৰ্জুন খৰ্গেও ৰাজ্যসভাত ভাষণ দিব যদিও খৰ্গে বিৰোধী দলৰ নেতাপদৰ পৰা পদত্যাগ কৰিছে কিন্তু তেওঁৰ পদত্যাগ এতিয়াও গ্ৰহণ কৰা হোৱা নাই আৰু তেওঁ এতিয়াও সেই পদত আছে ইপিনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শেষত ভাষণ দিব আৰু বিয়লি 2:30ত কাৰ্যসূচীৰ অন্ত পৰিব 1200 কোটি টকাৰে নিৰ্মাণ কৰা নতুন সংসদ ভৱনটোৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত নাথাকে 20টাকৈ বিৰোধী দল এতিয়া 28 মেত হ'বলগীয়া এই উদ্বোধনী অনুষ্ঠান অতি লক্ষণীয় হ'ব